Hi guys, প্রথমতে মই সকলোকে শ্রী শ্রী লক্ষ্মী পূজাৰ আন্তৰিক শুভকামনা জ্ঞাপন কৰিলোঁ আৰু মোৰ চেনেলটোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনালোঁ। আজি লক্ষ্মী পূজা আৰু প্ৰতি বছৰে পতাৰ দৰে ময়ো ঘৰতে অনুষ্ঠিতীয়াকৈ লক্ষ্মী মাক পূজা আগবঢ়াওঁ। তাৰে এটি সৰু ভিডিঅ' আপোনালোকলৈ আগবঢ়ালোঁ। মইনো কেনেদৰে লক্ষ্মী মাক পূজা আগবঢ়ালোঁ আৰু কি কি বনালোঁ আশা কৰোঁ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব আৰু শেষত আপোনালোকৰ মন্তব্য জনাবলৈ নাপাহৰিব। তেনেহ'লে পলম নকৰি বলক এতিয়া ভিডিঅ'টোলৈ আগবাঢ়ো। আৰু এনেদৰে এই বছৰ লক্ষ্মী মাক পূজা আগবঢ়ালোঁ। এইখিনি হৈছে কেঁচা পিঠাগুড়ি, নাৰিকল ৰোকা আৰু গুড়। এইখিনিৰ এতিয়া মই পূজাত আগবঢ়াবলৈ কেঁচা লাড়ু বনাম। পিঠাগুড়িখিনিৰ সৈতে নাৰিকলখিনি দি ল'লোঁ আৰু লগতে গুড়খিনিও দি লৈছোঁ। গুড়খিনি মই খুব ভালকৈ মিহি মিহিকৈ কাটি লৈছোঁ আৰু গোটেইখিনি এতিয়া ভালকৈ এনেদৰে মিক্স কৰি লৈছোঁ। ঠিক আটা মুঠাৰ নিচিনাকৈ ভালকৈ মঠি ল'ম। প্ৰয়োজন হ'লে ইয়াত পানী নাইবা গাখীৰ ব্যৱহাৰ কৰিব পাৰে। মই কিন্তু ইয়াত একো ব্যৱহাৰ নকৰাকৈ ধুনীয়াকৈ লাড়ু বনাই ল'লোঁ। এয়া দেখিছে, এয়া লাড়ুকেইটা মোৰ বনোৱা হৈ গ'ল। এতিয়া বনাবলৈ লৈছোঁ খিচিৰি, এইখিনি মুগ দাইল, এইখিনি হৈছে জহা চাউল, আলু, অমিতা, বিলাহী আৰু গাজৰ মই সৰু সৰুকৈ কাটি লৈছোঁ। চচপেনটো পাতিলৈ গৰম হোৱাত 3 চামুচ ঘি দি লৈছোঁ প্ৰথমতে। এতিয়া দি ল'লোঁ শুকান জলকীয়া কেইটা, লগতে গোটা জিৰা কেইটামানো দি ল'লোঁ আৰু এইখিনি ভালকৈ এনেদৰে ভাজি লৈছোঁ। লগতে হালধি পাউডাৰ দি ল'লোঁ। এতিয়া মই পাচলিখিনি দি ল'ম। প্ৰথমতে আলুখিনি দি লৈছোঁ, অমিতা আৰু গাজৰখিনি দি ল'লোঁ আৰু এইখিনি এতিয়া অলপ সময় ভাজি ল'ম। সোৱাদ অনুসৰি নিমখ দি ল'লোঁ। পিছত যিহেতু মই পুনৰ নিমখ ব্যৱহাৰ কৰিম, এতিয়া দাইল আৰু চাউলখিনি দি লৈ ভালকৈ লৰাই মিক্স কৰি লৈ চাউল আৰু দাইলৰ পানীটো শুকোৱালৈকে এইখিনি ভাজি ল'ম। গোটেইখিনি অলপ সময় ভাজি লোৱাৰ পিছত এতিয়া সৰুকৈ কাটি লোৱা কাজু আৰু খিচমিচকেইটা দি লৈছোঁ। এতিয়া প্ৰয়োজন অনুসৰি অলপ অলপকৈ পানী দি লৈ ভালকৈ মিক্স কৰি লৈছোঁ। সোৱাদ অনুসৰি নিমখ দি ল'লোঁ। খিচিৰি প্ৰায় আধামান সিজি গৈছে। এতিয়া মিহিকৈ কাটি লোৱা এটা বিলাহী ইয়াতে দি ল'লোঁ। শেষত থেতালি লোৱা ইলাচি কেইটামান দি ল'লোঁ। ঠাণ্ডা হ'লে যিহেতু খিচিৰি গোট মাৰে সেইকাৰণে ইলাচি দিয়াৰ পিছতে ভালকৈ লৰাই লৈ খিচিৰি নমাই ল'ম। পূজাত আগবঢ়াবলৈ এয়া মই পায়সো বনালোঁ আৰু এয়া খিচিৰি। আৰু এনেদৰেই সৰুকৈ লক্ষ্মী মাক পূজাভাগ আগবঢ়ালোঁ। ভিডিঅ'টো কেনেকুৱা পালে জনাব। প্ৰসাদত আছে ৰোকা, নাৰিকলৰ সৈতে জহা চাউল, পায়স, খিচিৰি আৰু কেঁচা লাড়ু। এয়া হৈছে ফল মূল। আজিলৈ আহিছোঁ তেন্তে, বাই বাই।